তুমি বেয়া পালো ভাল পালো মই এটা অফিসলে যাবই লাগিব দেখি চাই নহয় কি হল তুমি নিজ ইচ্ছাৰে কামবোৰ কৰা যায় সেই কাৰণে তোমাক মাহতে বেয়া পায় বিন্দু পুৰি আহিলা পুৰি মই হেনো ইচ্ছা কৰি অফিচৰ এই অৱস্থাত কৰলে আলহী মাতি আনিছো মোৰ অৱস্থাটো শ্বাসন মই না মই কোন ফালে কি মিলাম এই গতিৰে চলিলে মৃত্যুক যে মোৰ পৰা একেবাৰে আঁতৰি যাব সেইটো খাটাং কিন্তু এটা কথা কি জানে বৰমা সব ঠিকে আছে আপুনি একদম চিন্তা নকৰিব কিন্তু এটা কথা কি জানে বৰমা বৰমা মই আপোনাক অলপ পাছত ফোন কৰিছিলো হেল্ল' হেল্ল' আরে তুমি কথাবোৰ বুজি নোপোৱা কিয় মই তোমাক যেনেকৈ কৰিবলৈ কৈছো তেনেকৈ কামবোৰ কৰা মোৰ ঘৰলৈ আলহী আহিছে মই কেনেকৈ যাম আৰু মোৰ পত্নী থাকিলে মই তেওঁৰ সন্মুখত এইবোৰ কথা পাতিব নোৱাৰো নহয় সমস্যাটো সেইটোৱে ঘৰলৈ আলহী আহিছে কি কৰোঁ মই ভাবি পোৱা নাই এনিৱেজ মই তোমাৰ লগত পিছত কথা পাতি আছো ঠিক আছে বাৰু জেঠাই আহিলে বক ৰুঞ্জনে আকৌ ভিতৰতে বহিবলৈ ক'লে তুমি ফোনত কিবা কথা পাতি আছিলা নহয় সেইকাৰণে মাত দিয়া নাছিল অঁ এটা ইম্পৰ্টেণ্ট কল আহিছে তোমালোকৰ ঘৰখনলৈ আহি বৰ ভাল লাগে তোমালোক ইমান ব্যস্ত মানুহ তথাপি ইমান সময় দিছা সেইকাৰণে ভাল লাগে বুজিছা জেঠাই সেইদিনৰ কি কথা ৰ'বাচোন তোমাৰ মায়ে দেখোন বহিবলৈ কৈ নাইকিয়া হ'ল কিবা কামত ব্যস্ত আছে চাগে হ'ব পাৰে ময়ো অথনিৰ পৰা মাক দেখাই নাই জেঠাই আপুনি এটা কাম কৰক আপুনি অলপ বহক মই মাক চাই আহোঁ অঁ ঠিক আছে মা এইবোৰ তোমালোকে কি কৰিছা কি হ'ল মই আকৌ তোৰ চকুত কিবা অপৰাধ কৰিলোৱে নেকি তোমালোকে কিন্তু বৰ লাজত পেলোৱা দেই বাহিৰত আলহী বহি আছে আৰু তোমালোক ইয়াত ভিতৰত এনেকৈ আলহী আহিছে জীয়েক আছে জোঁৱায়েক আছে শুশ্ৰূষা কৰক মই কি কৰিবগৈ লাগে এনেও অফিচৰ সকলো কাম বাদ দি ঘৰত আলহীৰ শুশ্ৰূষা কৰি আছো আৰুনো কিমান মানুহ লাগে দেউতাৰে অফিচৰ পৰা ফোন কৰিছে তাৰ কাৰণে আকৌ আলহীহে ডাঙৰ হ'ল তোমালোকক যদি এনেকৈ ইয়াত এৰি থৈ যাওঁ আলহী বেছি সময় নালাগে গম পাবলৈ যে আমাৰ ঘৰৰ ভিতৰত কিবা অশান্তি চলি আছে জেঠাই এনেও যি গম পাব লগা আছে গম পাইছেই চাগে পেটত যি কথাই নাথাক এটলিষ্ট আলহীৰ সন্মুখত নেদেখুৱাবলৈ চেষ্টা কৰা মা প্লিজ যোৱা জেঠাইহঁতক মাত দিয়াকৈ মোৰ যি ক'ব লগা আছিল মই ক'লোঁ ঘৰখনৰ মুৰব্বী হৈ যদি তুমি আমাৰ ঘৰৰ ভিতৰৰ কথাবোৰ আনে গম পোৱাটো বিচাৰিছা তেনেহ'লে এনেকৈ থাকা আৰু যদি তুমি ইচ্ছা কৰি এনেকুৱা কৰিব বিচাৰিছা যি ভাল দেখা কৰা দেখিলা ঘৈণীয়েকে শিকাই পঠাইছে মুখস্থ কৰি আহি তোমাৰ আগত ভাটৌটোৰ দৰে গাই দিলে নিজৰ মগজেৰেতো একো কৰিব নোৱাৰে ঘৈণীয়েকৰ কথামতে উঠা বহা মই জানো দৰকাৰ নাই ওলাই নাযাবা আহিলা অঁ আহিলোঁ তুমি কি কৰিছা আছো এনেই আহিলোঁ মানে আকৌ ওলাইয়ে যাব লাগিব কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে যে এবাৰ চাই আহিবগৈ লাগিব ঠিক আছে তেতিয়াহ'লে তুমি ফ্ৰেছ হৈ লোৱা মই খোৱাৰ যোগাৰ কৰোঁ তুমি খালা নে নাই নাই খোৱা আকৌ তুমি নথকাকৈ অকলে কেনেকৈ খাম মই অঁ সদায় এনেকৈ আবেলিলৈকে ৰৈ থকাটো ভাল কথা হোৱা নাই নহয় এদিনেই অভ্যাসটোৱে গৈ বেমাৰৰ ৰূপ ল'বগৈ হ'ব দিয়া অ' অকলে নোৱাৰিলেনো কেনেকৈ খাম মই চাৰ্টটো বাহিৰত মেলি থৈ আহোঁ এই বেগতে টিফিনটো আছে আজি ভালকৈ খোৱা সময় নাপালোঁ তুমি টিফিনটো ওলাই থৈ দিবা কি হ'ল
এনেকৈ কি চাইছে? এইবোৰ মোৰ দেউতাৰ পেঞ্চনৰ কাগজ নহয়নে? জেঠাই লোৱাচোন। এতিয়া ভাতৰ যোগাৰ কৰিব নালাগে দে। এই কিমাননো সময় লাগিব, হৈ যাব পুতুককে। নালাগে, আজি তহঁতক চাম বুলিহে আহিলো, পিছত এদিন ভালকে আহিম। তহঁতো কামে কাজে ব্যস্ত হৈ আছ। হ'ব দিয়াচোন খুৱা। অঁ তাকেই, ময়োতো সেইটোকে ক'ম বুলি ভাবি আছিলো। হ'ব মই লৈ লওঁ। এওঁ মোৰ ননদ, বিয়াত পাইছিলা যে, পাহৰিয়ে গৈছিলো। অঁ বয়সো হ'ল নহয়, তাতে চকুৰো ভালকৈ নেদেখা হৈছো। তুমি ঘৰতে আছা হ'বলা? হয়। অঁ মই আকৌ নেজানো নহয় তুমি আছা বুলি। জোঁৱাইও আছে নেকি? জেঠাই মানে ভিতৰতে আছে যদি ওলাই মা দেখা দিব লাগে। এবাৰ মাৰাক দেখিলোঁ, এই কোনফালে বা গ'ল? ভিতৰতে আছে মা, মোৰতো বিষাই আছে যে। হয় নেকি? অঁ নাই মানে, আপোনালোকে কথা পাতি আছে, মাজতে সোমাই আপোনালোকক মায়ে ডিষ্টাৰ্ব দিব খোজা নাই। ধেত, মানুহে মানুহৰ লগত কথা পাতিলে ডিষ্টাৰ্ব দিয়া হয় নেকি? ভালহে লাগে, ইমান দিনৰ মূৰত বিয়নীক আজি লগ পাইছোঁ, খুব ভাল লাগিছে। অঁ এতিয়াহে বুজিছোঁ, বিয়নীৰ মন একেবাৰে উগুল থগুল, যি জোঁৱাই নাতি নাতিনীৰে একেবাৰে ঘৰখন ৰজনজনাই আছে, আমাকনো আৰু ক'ত সময় দিব। অঁ জেঠাই, আপুনি হ'বলে মোৰ কথাবোৰ নাজানে। কি কথা? বৌ সুধিব, বৌয়ে ভালকৈ ক'ব। মা দেউতা কিমান আনন্দত আছে বৌয়ে ক'ব, নহয়নে বৌ? আৰু মই ইয়াতে থাকোঁ, আলহী নহয় জেঠাই, কি কৰিব আৰু, এয়াই কপাল। আহোঁ দেই। ছোৱালীজনীয়ে কি কৈ গ'লো মই বুজি নাপালো, ইয়াতে থাকোঁ মানে বিয়া ক'ত দিছেনো? ইয়াতে থাকে আৰু। আপোনালোকে চাহ খাই লওকচোন। খোৱাচোন জেঠাই, চাহ খোৱা, চাহ এইফালে দে, লোৱা চাহ। তোমালোকেচোন লুচিয়ে নল'লা, লুচি দিম নেকি জেঠাই? হ'ব তলেচোন, ভাজি লওচোন, ভাজি লওঁ। ৰচোন কথাবোৰ এনেকুৱা নেকি যে। অঁ জেঠাই, তুমি ক'ৰবাত যোৱা? অলপ ইম্পৰ্টেণ্ট কাম আছে, আপোনালোকে খাওক। পৰি মই নজনাকৈ তুমি মোৰ মা দেউতা মৃত্তিক সিদ্ধাৰ্থ পাৰিজাত সকলোৰে লগত এটা ভাল সম্পৰ্ক মেইনটেইন কৰি সকলোৰে চকুত তুমি ভাল হৈ থাকিব, আৰু মইতো সকলোৰে চকুত বেয়া হৈ পৰিলো। মোৰ লগত এনেকুৱা কৰিবলৈ তোমাৰ অকণমানো বেয়া নালাগিল নে পলা? প্লিজ গুণগুণ, তুমি মোক বুজিবলৈ চেষ্টা কৰা, মই কাৰো লগতে সু সম্পৰ্ক ৰখা নাই। হ'ব, অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব, কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ, সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া আইডিয়া 4G আর ISL সিজন 4 ফিউচার হে ফুটবল। গুণ নহালৈকে মই একো নোখোৱাকৈ থাকো, এয়া হৈছে পত্নী ধৰ্ম, আৰু তুমি এজন হাজবেণ্ড হিচাপে তুমি প্ৰত্যেকটো কথাই মোৰ পৰা আৰচুৰ কৰি কৰা। আচলতে মই মূৰ্খ, মইহে তোমাক ইমান দিনে বুজি নাপালো, তোমাক সহজ সৰল বুলি ভাবি থাকিলো, কিন্তু তুমি তেনেকুৱা মানুহ নহয়। গুণগুণ তুমি মোৰ কথাটো শুনি লোৱা। নুশুনো, দেউতাৰ লগত তুমি এটা ভাল সম্পৰ্ক মেইনটেইন কৰিছা, ভাল কথা, ময়ো তেখেতৰ জীয়েক, কিন্তু অন্ততঃ পত্নী হিচাপে তুমি মোক এইখিনি কথা জনোৱাটো তোমাৰ দায়িত্ব আছিল নে নাই? উফ গুণগুণ, তোমাৰ লগত আৰু নোৱাৰি,
প্রত্যেকটো কথাই তোমার দয়ে শুদ্ধ বলে কিয় ভাবিলো আরে মুকুত কপালে চান্স দিয়া চোয়া দেউতাই মোক এতিয়াও পল্লব বুলিয়ে জানে দেউতাই পেনশনের কামখিনি করবলে গুয়াহাটি আইব পড়া নাছিল সেখানে মই ভাবিলো কামখিনি ময়ে আগবাই থ আচ্ছা সে কাগজখানি তোমার হাতলে কেন আহিল সিদ্ধার্থ সিদ্ধার্থ তার মানে তুমি সিদ্ধার্থর কানেকশন রাখি আছা উফ গুনগুন মোর সিদ্ধার্থর একো কানেকশন নাই কাগজখানি মানে সিদ্ধার্থর পর আনবলে সিদ্ধার্থর ওসরলে আন এজন লড়া পঠাইছি হে ভগবান মই নজনাক তার মানে তুমি তুমি নজনাকে মই একো কামেই করা নাই যে কাম করেছো তুমি জনাকেই করেছো কেলে এইখানি কথা তো মই তোমাক আগতেও কইছো তুমি নিজে এবার চিন্তা করা হ্যাঁ তোমার দেউতা দেউতাক সেইখানি সহায় করা তো মোর দায়িত্ব নহয় জানো ঠিকই মই নজনাকৈ তুমি মোৰ মা দেউতা মৃত্তিক সিদ্ধার্থ পারিজাত সকলোৰে লগত এটা ভাল সম্পর্ক মেইনটেইন কৰি সকলোৰে চকুত তুমি ভাল হৈ থাকিব আৰু মই মই তো সকলোৰে চকুত বেয়া হৈ পৰিলোঁ মোৰ লগত এনেকুৱা কৰিবলৈ তোমাৰ অকণমানো বেয়া নালাগিল নে পলা প্লিজ গুনগুন তুমি মোক বুজিবলৈ চেষ্টা কৰা মই কাৰো লগতে সু সম্পর্ক ৰখা নাই হ'ব মোক একো বুজাবলৈ নাহিবা কি ভাবিছে একো ভবা নাই আমি গৈ থাকো নেকি দেৰিয়ে হৈছে অঁ মই তাকেই ভাবিছোঁ ৰুণক তই মাতচোন মাত খাৰ দি যাওঁগৈ আমি থাকিলে দিগদাৰহে হ'ব পাৰে মই ভিতৰলৈ নাযাওঁ নেকি বেয়াহে হ'ব তাই নিজে আহিব দিয়ক ব্যস্ত আছে চাগে কিবা কামত ঐ কিহৰ শব্দ জানো কিবা এটা পৰা শব্দ শুনিলো নাই একো নাই আমি তেতিয়াহ'লে গৈ থাকো যোৱাই নেকি অঁ ঠিক আছে যোৱা তেতিয়াহ'লে হেৰি মাহঁতে সুধিলে ক'বা মই ভালে আছোঁ বুলি নহ'লে আকৌ চিন্তা কৰি থাকিব নহয় হ'ব দে পিছে তোৰ শাহুমা তেখেত নালাগে দিয়া শুই আছে চাগে আৰু এনেও তোমালোক যোৱা বুলিয়ে ভাবিছে পৰি বল ঠিক আছে দে আমি যাওঁ ভালকৈ থাকিবি কি হ'ল ক'ত দুখ পালি নাই অকণমান খুন্দা খাইছিলোঁ ভাল হ'ল এতিয়া বিষটো মাজে মাজে ধৰে অকণমান ভাল হৈ যাব ঠিক আছে দে আহো জেঠাই বলক জেঠাই বলক যি রুল আনের কারণে সেই একই রুল তোর কারণে সেই মানি চলাটো ভাল আর যদি নার স্পষ্টক কই দে কথা ইমানেই মিসেস চৌধুরী কিন্তু কিছু অভ্যাস এড়ি নিদিয়ে দেই কাকো খাতির নকরে লাগিলে নিজের লড়া বয়ারিয়ে হক এই রবসুন রব মিসেস চৌধুরী এই বয়ারির কথা কতে এটা কথা মনত পড়েছে আপনি যীগী বয়ারিক ভাল ভাল বলে সার্টিফিকেট দিয়ে ফুড়িছে তেও বোলে আজিকালি আপনার একেবারে পাত্তা নিদিয়ে এইবর কি কৈছা পাপুরি স্যার হয় কিয়া দেউতাই বাৰু কিবা এই নকব আর স্যারে আপনার উপর একেবারে ফায়ার হয়ে আছে মানে আপনা কিবা গালি পাৰি আছে স্যারে মিটিং এখন অ্যারেঞ্জ করবলে কইছিল নয় আপনি সময়ত আহি নপর কারণে তেও মিটিংখন ক্যানসেল করবলে কলে হয় নেকি অ হয় এটা কাম করক আপনি স্যারের উচর এপাক আহক নেকি
ঠিক আছে দিয়ক অঁ ছাৰ দেউতা দেউতা অফিচলৈ কিয় আহিব লাগে ঘৰতে থাকিব লাগে নহ'লে আলহীয়ে কি খাইছে ভাল পাইছে নে বেয়া পাইছে এইবোৰ কেনেকৈ গম পাবি চৰি দেউতা তেওঁলোক হঠাতে আহি ওলালে ৰুঞ্জুনে কওঁতেহে মই গম পাইছোঁ গতিকে ৰুঞ্জুনে ঘৰতে থাকিবলৈ ক'লে পত্নীয়ে ক'লে যেতিয়া দেউতাৰ কথা কেনেকৈ ৰাখ তেনেকুৱা কথা নহয় দেউতা ইফালে বিজনেছ ধ্বংস হয় যি হয় হৈ থাকক অফিচৰ যদি দায়িত্ব ল'ব নোৱাৰ স্পষ্টকৈ কৈ দে এইবিলাক মই বেয়া পাওঁ মই পাংচুৱেলিটিক গুৰুত্ব দিয়া মানুহ আৰু অফিচৰ প্ৰত্যেকজন মানুহে দিয়াটো বিচাৰোঁ সি লাগে মোৰ ল'ৰাই হওক বা কৰ্মচাৰীয়েই হওক অফিচৰ যি ৰোল আনৰ কাৰণে সেই একেই ৰোল তোৰ কাৰণে সেইটো মানি চলাটো ভাল আৰু যদি নোৱাৰ স্পষ্টকৈ কৈ দে কথা ইমানেই এনেকৈ মাত বোল নিদিয়াকৈ আহিছে যে ৰুঞ্জুনৰ কথাই ভাবিছো ৰ ময়ো একেই ভাবিছো ঘৰখনত আজি গৈ কিবা অদ্ভুত অভিজ্ঞতা এটা হ'ল তাকে শাহুৱেকজনী একেবাৰে সলনি নহ'ল যেন লাগিছে আমাৰ ঘৰলৈ শত্ৰু আহিলেও আমি এনেকুৱা ব্যৱহাৰ নকৰোঁ সঁচাকৈ বৰ আচৰিত লাগিল জেঠাই অহংকাৰবোৰ অলংকাৰ হৈ দেখোন গলত ওলমি আছে আপুনি যে নন্দেকজনীক তেনেকৈ ক'লে অঁ সেইকাৰণে বেয়া পালে নেকি বাৰু মইনো কি জানো পাছত তহঁতে কোৱাতহে কথাবোৰ গম পাইছোঁ এদিনীয়া মানুহ গতিকে ভদ্ৰভাৱে যি সুধিব লাগে সুধিছোঁ অঁ সেইটোতে বেয়া পাব লাগেনে আৰু বিয়া হোৱা ছোৱালী এজনী মাকৰ ঘৰত এনেকৈ থাকে বুলি মইনো কেনেকৈ যাম ভুল আপোনাৰ নাই জেঠাই তেওঁলোকেহে বুজাত ভুল কৰিছে বাৰু এইবোৰ কথা যি দেখিলি যি শুনিলি ইয়াতে ঘৰত বৰদেউতা বৰমাৰ আগত এইবোৰ কথা নক'বিগৈ কোনো মতে সিহঁতহালৰ মনলৈ অলপমান শান্তি আহিছে এইবোৰ কথা কাকোৱে নক'ব আপুনি একেবাৰেই চিন্তা নকৰিব মই এইবিলাক কথা এনেও নকওঁ এই অটো এখনো নাই দেখোন এই চাৰিআলিটো পালোৱেই নহয় পাই যাম দিয়ক অঁ ব'ল ব'ল আৰে আজি দেখোন নহা মানুহ আহিলে কিয় মই ক্লাবলৈ নাহোৱে নেকি নহয় মানে আগৰ নিচিনা তেনেকৈ নাহে যে কাম আছিল যে সেইকাৰণে অহা হোৱা নাই আগৰ কথা বেলেগ আছিল এতিয়া ঘৰলৈ বোৱাৰী আহিলতো বোৱাৰীৰ পাৰ্মিশ্যন ল'ব নালাগিব জানো মই কাৰো পাৰ্মিশ্যন লৈ কাম নকৰোঁ ঠিকেই ঠিকেই মিছেছ চৌধুৰীয়ে কিন্তু কিছুমান অভ্যাস এৰি নিদিয়ে দেই কাকো খাতিৰ নকৰে লাগিলে নিজৰ ল'ৰা বোৱাৰীয়ে হওক এই ৰ'বচোন ৰ'ব মিছেছ চৌধুৰী এই বোৱাৰীৰ কথা কওঁতে এটা কথা মনত পৰিছে আপুনি যিগৰাকী বোৱাৰীক ভাল ভাল বুলি চাৰ্টিফিকেট দি ফুৰিছে তেওঁ বোলে আজিকালি আপোনাক একেবাৰে পাত্তা নিদিয়ে এইবোৰ কি কৈছা পাপৰি শুনিছোঁ আকৌ আৰু সেইকাৰণে বোলে আপোনাৰ লগত কাজিয়া কৰি ইচ্ছা গ'লেই নিজৰ মাকৰ ঘৰলৈ গুচি যায় আজিকালি ছোৱালীবোৰ তেনেকুৱাই বুজিছা অৱশ্যে ল'ৰা আৰু ছোৱালী বুলি কোনো কথা নাই সকলোৱে সম অধিকাৰে বিচাৰে আপোনাৰ বোৱাৰীকনো দুখ দিলে কি হ'ব আৰু আপোনাৰ ছোৱালীজনীৰ ক্ষেত্ৰতে চাওকচোন তাইটো এতিয়া ঘৰতে সোমাই আছেহি মই এটা কথা বুজি পোৱা নাই মোৰ ঘৰখনৰ ওপৰত আপোনালোকৰ ইমান খেনচকু কিহৰ মইতো কাৰ ঘৰত কি হৈছে খুচৰি ফুৰাগৈ নাই নে এইবিলাক কথাৰ মাজেদি মোক এটিকিং কৰিছে তেনেকৈনো কিয় কৈছে মিছেছ চৌধুৰী আপোনালোকৰ ঘৰৰ প্ৰতি আমাৰ এটা আন্তৰিকতা আছে বাবেহে ইকাণে সিকাণে কথাবোৰ আহি যেতিয়া আমাৰ ওচৰ পাইহি শুনি আৰু বেয়া লাগে দিয়কচোন হ'ব মোৰ প্ৰতি আন্তৰিকতা নেদেখুৱালেও হ'ব মোৰ প্ৰতি কাৰ কিমান সদভাৱ আছে সেয়া জনা আছে মোৰ ঘৰত যিবোৰ কথা হৈছে সেয়া সঁচাও হ'ব পাৰে মিছাও হ'ব পাৰে কিন্তু সেইবিলাকক লৈ আপোনালোকে চিন্তা কৰিব নালাগে মোৰ ঘৰৰ সমস্যা মই সমাধান কৰিব লাগিব মই ঘৰৰ কথাবোৰ পাহৰি থাকিবৰ কাৰণে ক্লাবলৈ আহোঁ যাতে অলপ ৰিলেক্স হ'ব পাৰোঁ কিন্তু আপোনালোকে বেয়া নাপাব এনেকৈ হ'লে মই ক্লাবলৈ অহাটো বন্ধ কৰিম আহিছোঁ মিছেছ চৌধুৰী আমি বাৰু বৰ বেছি টানকৈ ক'লোঁ নেকি মিছেছ চৌধুৰীয়ে চাগৈ বেয়াই পালে এই পালেও পাওঁ যেনেকুৱা মানুহ তেনেকুৱাই পাব লাগে বিজনেছৰ এই ক্ৰাইচিছৰ সময়ত মৃত্তিকক ইমোশ্যনেল ব্লেকমেইল কৰি ঘৰত ৰাখি থওঁতে তোমাৰ এবাৰো বিজনেছৰ কথা মনত নপৰিল হেৰি নহয় বাইদেউ ছোৱালীজনী কেনে দেখিলি ভালে কুশলে আছে ভাল ভাল ভালেই আছে কিয় তেনেকে কলি যে মই ভালেই দেখিছো সেইটোহে কৈছো আমাৰ ঘৰৰ কথাবোৰ শুনি মানুহে এটিকিং কৰে হাঁহে
লাজ লগা হৈছে। লাজ কেৱল তুমিয়ে পোৱা নাই, লাজ ময়ো পাইছোঁ। যিখন ঘৰৰ কথা আগতে সকলোৱে এটা টু শব্দ ক'বলৈ সাহস নকৰে, চে কি দিন আহিল। অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব। কো-পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, আইডিয়া 4G আর আইএসএল সিজন 4 ফিউচার হে ফুটবল।